সমীৰ তাঁতীৰ কবিতা কথাই কথা হবলৈ। জোনে জোন হবলৈ আকাশ এখন বিচাৰে আৰু কথা পাতিবলৈ আঙুঠিত তৰা। তুমি নিৰ্জনতাৰ নদীৰ পৰা উঠি অহা এজাক চঞ্চল বতাহ। তোমাৰ ওঠত কুঁহিপাতবোৰ এমুঠি সুৰীয়া গান। তুমি মাথো মোক এবাৰ হলেও সোধা, সেয়া আছিল কোন উজাগৰি ৰাতিৰ গহন উশাহ। বাটবোৰে বাট হবলৈ কিয় খোজবোৰ বিচাৰে, আৰু অলপ কথা অলপ ধেমালি। তুমি জুই ধোঁৱা ছাইৰ বুকুৰ পৰা উঠি অহা আধৰুৱা সপোনৰ লয় লাখ। সপোন ভাগি যোৱাৰ পাছৰে পৰা তুমি হলা মোৰ ইচ্ছাৰ লোহাৰ কাৰুকলা। এতিয়া মোৰ দুবাহুত তোমাৰ খন চুলিৰ উচাহ। এতিয়াতো তুমি এঙামুৰি দি কথাটো সুধিবই পাৰা, কথাই কথা হবলৈ কিয় উঠবোৰ বিচাৰে, আৰু হাত দুখনৰ অলপ উষ্ণতা। কাষ চাপি অহা তুমি মোৰ কেনে উদ্বিগ্নতা আৰু বুকুৰ ভিতৰলৈ অচিন ধপ ধপনি। কোমল গাড়ী দুটাৰ পৰা কেনেকৈ চিটিকি পৰিছে ৰ'দ।